তীৰ্থনগৰী হাজোত পৰম্পৰাগত নাও খেল প্ৰতিযোগিতা। হাজোৰ বৰ্ণিত অনুষ্ঠিত হৈছে নাও খেল প্ৰতিযোগিতা। 10খনকৈ নাৱে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। নাও খেল চাবলৈ হাজাৰ হাজাৰ লোক ওলাই আহিছে। প্ৰতিকূল বতৰতো বৰ্ণি দলংঘাটৰ চাৰিওফালে যেন কেৱল মানুহ আৰু মানুহ। একাংশই আকৌ গছৰ ওপৰত উঠিও উৎসুকতাৰে নাও খেল চাইছে। পূৰ্বপুৰুষৰ পৰা আৰম্ভ হৈ আছে, আমি চলি আহিছোঁ প্ৰত্যেক বছৰে। আমাৰ যিটো আমাৰ এই নাও খেল পৰম্পৰা, এইটো আমাৰ অসমৰ কলা কৃষ্টিবোৰ বজাই ৰাখি আমি এই নাও খেলখন বজাই ৰাখিবৰ কাৰণে আমি ভনী ভাই ৰাইজে আমি চেষ্টা কৰিম। বছৰ বছৰ ধৰি বৰ্ণী ভাই ভাই ক্লাবে অনুষ্ঠিত কৰি আহিছে নাও খেল প্ৰতিযোগিতাৰ। এইবাৰ মুবাৰক আলী সোঁৱৰণি নাও খেল প্ৰতিযোগিতাখনত বৰ্ণী, আধিয়াৰপাৰা, লোহাৰকাঠা, শইকীয়াপাৰাকে ধৰি কামৰূপ আৰু নলবাৰীৰ 10খন নাৱে অংশগ্ৰহণ কৰিছে। তীব্ৰ উত্তেজনাপূৰ্ণ নাও খেলত দেখা গ'ল দৰ্শকৰ হাত চাপৰি আৰু হৰহোল্লা। ৰাইজৰ এই উৎসাহৰ বাবেই সাতাম পুৰুষীয়া নাও খেলৰ এই সংস্কৃতি ৰাখি আহিছে উদ্যোক্তাসকলে। দহখন নাৱে যোগদান কৰিছে আৰু প্ৰত্যেক বছৰে আমাৰ এই বৰ্ণীৰ দলংঘাটত এনেকৈ নাও খেল দুখন তিনিখনকৈ অনুষ্ঠিত হয়। আমি এই অসমৰ সংস্কৃতি ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ। আমাৰ হাজাৰ হাজাৰ দৰ্শকক আমোদ দিয়াৰ কাৰণে আমি এই খেল, অসমৰ যিটো সংস্কৃতি নাও খেল, এইটো আমি জীয়াই ৰখাৰ কাৰণে ভৱিষ্যতে আমি চেষ্টা কৰিছোঁ। হাজোৰ পৰা ধীৰাজ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।